রাজ্যৰ শিক্ষক কৰ্মচাৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। নৱনিযুক্ত শিক্ষকৰ দৰমহা বন্ধ ৰখাৰ নিৰ্দেশ। টেট উত্তীৰ্ণ ভুৱা প্ৰমাণপত্ৰ ভুৱা বিএড ডিগ্ৰীৰে শিক্ষক নিযুক্তি। ৰাজ্যত টেট উত্তীৰ্ণৰ ভুৱা প্ৰমাণপত্ৰ ভুৱা বিএড ডিগ্ৰীৰে শিক্ষক নিযুক্তিৰ বিতৰ্ক অব্যাহত আছে। এনে বিতৰ্কৰ বাবেই নৱনিযুক্ত শিক্ষকৰ দৰমহা বন্ধৰ নিৰ্দেশ দিয়া হৈছে। শিক্ষাগত অৰ্হতাৰ ভুৱা প্ৰমাণপত্ৰ আৰু একাংশ শিক্ষকৰ দ্বৈত পদত নিযুক্তিৰ বিষয়টো তদন্তৰ আওতাত আছে। তদন্ত প্ৰক্ৰিয়াৰ খাতিৰতে নৱনিযুক্ত শিক্ষকসকলৰ দৰমহা বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছে বিটিচিৰ প্ৰশাসনে। বিটিচিৰ শিক্ষা সঞ্চালকে বিটিআৰৰ অন্তৰ্গত আটাইকেইখন জিলাত শেহতীয়াকৈ হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নিযুক্তিপ্ৰাপ্ত শিক্ষকসকলৰ দৰমহা বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছে। জিলাকেইখনৰ বিদ্যালয় পৰিদৰ্শকসকলৰ এই নিৰ্দেশ দিছে। উল্লেখযোগ্য যে আগষ্ট মাহত বিটিআৰত 850 হাইস্কুল শিক্ষক নিযুক্তি দিয়া হৈছিল। মুঠ 1400 পদৰ বাবে বিটিচিৰ প্ৰশাসনে বিজ্ঞাপন প্ৰকাশ কৰিছিল। বিটিআৰৰ বাহিৰৰ একাংশ প্ৰাৰ্থীয়েও নিযুক্তি লাভ কৰিছে, কিন্তু একাংশ প্ৰাৰ্থীৰ মাধ্যমিক টেট উত্তীৰ্ণ আৰু বিএড ডিগ্ৰীৰ প্ৰমাণপত্ৰৰ বৈধতাক লৈ প্ৰশ্ন উত্থাপন হোৱাত নৱনিযুক্ত শিক্ষকসকলৰ দৰমহা বন্ধ কৰিবলৈ বিটিচিৰ শিক্ষা বিভাগে নিৰ্দেশ প্ৰদান কৰিছে। ধন্যবাদ।